স্টাফ লগাই দিয়ে আজি অলপ আহিলো বাহিৰৰ পিনে আৰু আহিছোঁ আজি তিনিচুকীয়া আৰু তিনিচুকীয়া আৰু তিনিচুকীয়া আপোনালোকে দেখাম ইয়াতে মানে পূজা পাতি কেনেদৰে হয় কি হয় মানে ইয়াত কেনেদৰে এনেতো মোৰ ঘৰ আপুনি জানে গোৱাৰ সময় পিনে বৰ্তমান আপোনাৰ আমাৰ আছে ইয়াত তিনিচুকীয়া তিনিচুকীয়া এখন টাউন হয় ইয়াত তিনিচুকীয়া ইয়াত মানে পূজা পাতি কেনেদৰে হৈছে টাউনখন কেনেকুৱা আজি সকলোখিনি আপোনাক দেখাবলৈ চেষ্টা কৰিম আশা কৰিছোঁ আপোনাক ভাল লাগিব আহক তেনে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট মেইন ৰোড বৰ্তমান আপুনি দেখি জাম কেনেকুৱা হৈছে এইটো চাগে বাছ ষ্টেণ্ড হয় ইয়াৰে গতিকে ইয়াতে আপোনালোকে আহিলে কেতিয়াবা গাড়ী সৰু গাড়ীৰ পৰা ইয়াতে পাব একদম টাউনৰ মাজত আপোনালোকে চাব পাৰে টাউনৰ মাজত ইয়াতে হয়তো বাছত যাবৰ কাৰণে হয়তো আপোনালোকে গাড়ী ইয়াতে ইয়াতে পাই যাব কেতিয়াবা যদি আহে তিনিচুকীয়া ডিষ্ট্ৰিক্ট ইয়াতে আপোনালোকে গাড়ী পাব সৰু এটা আপোনালোকক ব্লগ মানে দেখাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা হয় ব্লগটো নাজানো আপোনালোকে চাই দেখক ভইচটোলৈ কওঁ পাৰি কিয় হেডফোন লগাই বৰ্তমান কৰিছোঁ হেডফোন লগাই আছোঁ আৰু এই হেডফোনডালতে হয়তো ভইচটো কিমান ৰেকৰ্ড হৈছে মই নাজানো কিন্তু অলপ চলপ হ'ব লাগে হয়তো আপোনালোকে অলপ ভলিউমটো কম হ'ব পাৰে আৰু যদি তিনিচুকীয়া টাউনত আহে তেতিয়াহ'লে আপোনালোকে দেখা পাব ইয়াতে যিটো ট্ৰেইন লাইন আছে ওচৰতে আছে ট্ৰেইনটো আপুনি গমে পাইছে ট্ৰেইনটো কিমান ওচৰতে আছে ইয়াৰ পৰা যদি ষ্টেচনটো যাবলৈ ষ্টেচন আপুনি সিয়াতে ষ্টেচনটো দেখা পাব অলপ আগত ষ্টেচনটো আছে মানে তিনিচুকীয়া টাউনৰ মাজতে ষ্টেচনটো গৈছে মানে ট্ৰেইন লাইনটো গৈছে এইটো এইটো ৰাস্তাত আপুনি যাব দুলিয়াজান আৰু ইপিনে যাব আপোনালোকৰ ইপিনে হয়তো মেইন মেইন টাউন সোমাই যাব ইপিনে চাৰিআলি হয় আৰু যদি ইপিনে সোমাই যায় তেতিয়াহ'লে এইটো দুলিয়াজান যাব ৰাস্তা হ'ব আপোনালোকে দুলিয়াজান শুনিছে এইটো দুলিয়াজান যাব ইপিনেদি আৰু এতিয়া যাব মই এইটো ৰাস্তাদি পূৰা চিন্তাই ব'লক ভিৰ বেছি নাই তথাপি ভিৰ কিছু আছে ইমান এটা ভিৰ নাই যদিও ইপিনে যদি আপুনি চিট খাই গৈ থাকে ইপিনে মেইন ওলাই যাব পাৰিব মানে টাউনৰ বাহিৰৰ পৰা আপোনালোকে এই ৰাস্তাটোতে ওলাই যাব পাৰিব গেট চাগে মেইন আপোনালোকে টিকট টিকট এইটো যিটো পুৰণা ষ্টেচন তিনিচুকীয়াত আপোনালোকে টাউনত যদি আহে দুটা ষ্টেচন দেখা হ'ব আৰু এই দুটা ষ্টেচনৰ ভিতৰত ইয়াতে হ'ল এইটো পুৰণা ষ্টেচন হয় ন এইটো পুৰণা ষ্টেচন হয় আৰু যাতে নিউ ষ্টেচন আছে নিউ ষ্টেচনটো অলপ আগত পাব এনে সেইটো টাউনত নপৰে যিটো মেইন ষ্টেচন আছে ডাঙৰ ষ্টেচন আছে নিউ তিনিচুকীয়া ষ্টেচন পৰে সেইটো অলপ আগত আছে এইটো যিটো মেইন পুৰণা ষ্টেচন হয় এই ষ্টেচনটো ইয়াতে আছে মানে এইটো পুৰণা ষ্টেচন হয় এইটো টাউনৰ এইটো এই ষ্টেচন আপুনি আহিলে আপোনাৰ এইটো পূৰা টাউনতে নামিব পাৰিব মানে পুৰণা ষ্টেচনটো এইটো অল্ড ষ্টেচন হৈ আছে ইয়াৰে কিন্তু যিটো মেইন ষ্টেচন হয় বা আপোনালোকৰ যিটো ডাঙৰ যিটো নিউ তিনিচুকীয়া ষ্টেচন সেই ষ্টেচনটো অলপ আগত আছে মানে এই ৰাস্তাটোতে আপুনি চিধাই যাব লাগিব সেইটো টাউনৰ পৰা অলপ আউটছাইডত পৰে যিটো পুৰণা ষ্টেচন হয় সেইটো এই ষ্টেচনটো এইটো তিনিচুকীয়া টাউন ষ্টেচন হয় আপোনালোকৰ এই টাইমিংটো দেখে তেতিয়াহ'লে এটা তিনিকুণীয়া আপোনালোকে ইয়াত পুখুৰী দেখাব সেইটো পুখুৰী তিনিকুণীয়া ইয়াত আপোনালোকে এইটো মূৰ্তি দেখা হৈছে মই বজাৰৰ পৰা ভিতৰ হয় এইটো ভিতৰত আহিলে আপোনালোকে এটা হল দেখা হ'ব ইয়াৰে হল হয় চিনেমা হল সেইটো বৰ্তমানটো হল চাগে বন্ধ হৈ আছে বৰ্তমানটো হল বন্ধ হৈ আছে চাগে কৰোণাৰ কাৰণে কিন্তু বৰ্তমান খোলা নাই পূজা মণ্ডপ হৈছে ইয়াতে ইয়াতে পূজা হৈছে চিধাই চাগে গ'লে আপোনালোকে বিশাল মাৰ্কেট আছে ইয়াতে
হয়তো এইপিনে দি গেলে ওলাই যাব পারে, ভালকে মই নাজানো ইয়ার বিষয়ে, কিন্তু হয়তো এইপিনে যাব পারি আর। পাই গেল পাই গেল, হয়তো মেইন পূজা মানে হয়ে থাকে মাকে, তো মেইন পূজা মানে এইখানে বর্তমানে হেডফোন দিলে বহুত প্রবলেম দিয়েছে, বারবার কানৰ পৰা ওলাই ওলাই যায়, ভয়েসটো কেনেকুৱা হৈছে ক'ব পৰা নাপালোঁ, কমেণ্ট কৰি জনাবচোন ভয়েসটো কেনেকুৱা হৈছে। চেনিটাইজাৰ মাস্ক লগে বৰ্তমান মানুহ বৰ্তমান ইয়াত সোমাব দিয়া নাই, মাস্ক পিন্ধিয়ে কোনো পূজা কৰিব দিয়া নাই, সকলে মাস্ক পিন্ধিয়ে পূজা কৰিব দিছে, ইয়াত টেম্পাৰেচাৰ সকলোবিলাক চেক কৰি আছে, ইমান চাব গ'লে আপোনাৰ মণ্ডপ সকলোবিলাক বৰ্তমান মাস্কটো খুলিব নিদিয়ে, ইয়াতে মাস্কটো পিন্ধি মাস্কটো পিন্ধি আপোনালোকক মানে পূজা কৰিব লাগে, সকলো আশা কৰিছো আপোনাৰ সৰু ভিডিঅ'টো ভাল লাগিল, যেতিয়া ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক এটা কৰি দিব, যিমানখিনি অন্তৰ আপোনালোকক দেখালোঁ মানে তিনিচুকীয়া মহাৰাজন কেনেকুৱা, ইয়াত ক'ত কেনেদৰে পূজা হৈছে, বাকী ইমান পূজা মণ্ডপ মই বিচাৰি নাপালোঁ, এইখিনি এটা সৰু মণ্ডপ এটা বিচাৰি পালোঁ আৰু তাতে বৰ্তমান পূজা কৰিলোঁ, আৰু বৰ্তমান এতিয়া ঘৰলৈ যাব লাগিছোঁ, বাই বাই।